হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আজি মই আপোনালোকৰ ওচৰত এটা বস্তু শ্বেয়াৰ কৰিম। সেইটো হ'ল বেলাভিটাৰ লাক্সাৰী পাৰফিউম। মই অৰ্ডাৰ কৰিছিলোঁ এইটো নাইকাৰ পৰা। এইটো লৈছিল 594 ৰুপিজ লৈছিল। ইয়াৰ পেকেজিংটো বহুত ধুনীয়া হয়। এইটো আপুনি কাৰোবাক গিফ্ট দিবৰ কাৰণেও ল'ব পাৰিব আৰু নিজৰ কাৰণেও ল'ব পাৰিব। আৰু ইমান ধুনীয়া সুগন্ধ নহয়। আৰু এই পাৰফিউমটো ওমেনৰ হয় আৰু ইয়াৰ মেন পাৰফিউমো আছে। এই একেটা বেলাভিটা ব্ৰেণ্ডৰ মেন পাৰফিউমো আছে আৰু এইটো মই অৰ্ডাৰ দিছিলোঁ ওমেনৰ। এটা পেকেজ হয়, তাত 4টা পাৰফিউম থাকে। 4টাই সুগন্ধ ইমান ধুনীয়া। আপোনালোকে নিশ্চয় এই পেকেজটো কিনিব পাৰে একদম কম দামত। এটা লাক্সাৰী পাৰফিউম পেকেজ হয়। আপোনালোকে এইটোত নিশ্চয় খৰচ কৰিব পাৰিব আৰু পেকেজিংটো হয় বহুত ধুনীয়া। মই বহুত ভাল পাইছোঁ আৰু আপোনালোককো মই ৰিকমেণ্ড কৰিম। আৰু মই গোটেইকেইটাতকৈ মোৰ ফেভৰেট আছিল এই ব্লেক পাৰফিউমটো।